এই ভিডিওত মই আপোনালোক মানে গুড মর্নিং টু অল মাই লাভিং ভিউয়ার্স সাবস্ক্রাইবার্স লাভ ইউ অল সো মাচ হোপ ইউ অল আর ফাইন বাই গড ব্লেস হ্যাভ এ নাইস ডে আজি জিকা আলু বিলাহী আফুগুটিৰে ৰেচিপি এখন বনাবলৈ ওলাইছোঁ আপোনালোক সকলোৱে নিজৰ নিজৰ চইচ মতে বনায় মই কিদৰে বনাবলৈ ওলাইছোঁ সেয়ে মই আপোনালোক সকলোকে শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ এয়া জিকা ভালদৰে ধুই কাটি মেলি ললোঁ দুটা মিডিয়াম চাইজৰ বিলাহী এইদৰে কাটি ললোঁ দুটা মিডিয়াম চাইজৰ আলু এইদৰে কাটি লৈছোঁ আৰু এয়া হৈছে আফুগুটি আধা কাপ লৈছোঁ আৰু লগতে দুটা কেঁচা জলকীয়া এই ইয়াতে একেলগে পেষ্ট বনাম এয়া কেঁচা জলকীয়া শুকান জলকীয়া আৰু তেলত ফুটাবৰ কাৰণে সৰু চামুচেৰে অকণমান কালজিৰা লৈছোঁ নিমখ হালধি এইখিনিয়ে আলুৰ পৰিমাণটো জিকাতকৈ অলপ কমাই লৈছোঁ আফুগুটি আৰু কেঁচা জলকীয়া দুটা একেলগে পেষ্ট বনাই ল'লোঁ গৰম কৰি ৰখা কেৰাহীত মিঠাতেল দিলোঁ এতিয়া কালজিৰা দিলোঁ শুকান জলকীয়া দিলোঁ এতিয়া এই আলুখিনি অলপ সময় ফ্ৰাই কৰি লওঁ জিকা আৰু আলু একেলগেও দিব পাৰি মই অকণমান ফ্ৰাই কৰি লৈছোঁ এতিয়া জিকা আৰু বিলাহী একেলগে দি দিলোঁ ভালদৰে লৰাই দিওঁ এতিয়া এই নিমখ দি দিছোঁ এই হালধিও দিওঁ মিডিয়ামটো ল' ফ্লেমত 10 মিনিট সময় কুক কৰোঁ কভাৰ দি অলৰেডি 10 মিনিট মিডিয়ামটো ল' ফ্লেমত কুক কৰা হৈ গ'ল এতিয়া কভাৰ উঠাই চাওঁ কি হৈছে এইয়া এতিয়া লৰাই দিওঁ এতিয়া এই পেষ্টটো দি দিওঁ আফুগুটি আৰু কেঁচা জলকীয়াৰ পেষ্টখিনি দি দিওঁ পানী দিব নালাগে অকণমান ইয়াতে পানী দি দিওঁ আৰু পানী এড কৰিব নালাগে এইখিনিৰে সিজি আধা সিজিলে মিডিয়ামটো ল' ফ্লেমত ৰাখিলে ভালদৰে সিজি যাব এতিয়া লৰাই দিওঁ এই কেঁচা জলকীয়াকেইটা দি দিছোঁ যিহেতু এই কেঁচা জলকীয়া দিলে খুব ধুনীয়া চেণ্ট ওলায় সেইকাৰণে এই কেঁচা জলকীয়া দি দিছোঁ কমকৈ দিলেও হ'ব একো নাই এয়া নিজৰ চইচ মতে দিলে হয়
low flame of 10 minutes lai rakhi thodi 10 minute low flame of cook kara hoi gol itia cover uthai chau ki hoise hoi goise aru na lage aru itia flame off kori dim tar agote okon man lorai diu ya dhuniya hoi goise aru na lage yat koi aru beshi kukabolo nidu aru sob hiji goise dhuniya ke alu hijile aru jikao hiji go itia flame off kori diu recipe khon hoi go Already recipe khon cook kora hoi go kerahi pra tuli dishot rakhilu ei recipe khon khaboloi khub huat lage apunalok hokolue nijor nijor choice mote banai moyu ki dore banalu he moi apunalok hokoluke share korilu ei recipe khon gorome gorome bhator logot khaboloi khub huat lage আপনালো সকলোৱে এই ভিডিওটি চাই কেনে পালে প্লিজ কমেন্ট কৰি জনাব দে ভিডিওটি ভাল পালে আপনালো সকলোৱে প্লিজ লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিব দে থ্যাংকস ফৰ ওয়াচিং লাভ ইউ অল সো মাচ প্লিজ টেক কেয়ার অফ ইয়োরসেলফ And family too.